ওলাই আহিছে হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল DK বুলি সকলোকে স্বাগতম জনাইছোঁ আৰু সুদূৰ ঢকুৱাখানাৰ পৰা আহি বিদুৰ ভাই চাবলৈ আহিছোঁ ডিব্ৰুগড়ত আৰু ডিব্ৰুগড়ত ফাইনেলি দুদিনৰ পাছত টিকেট পাইছোঁ আজি অনলাইন টিকেট এইটো বিদুৰ ভাই শ্ব' আছে 5:30টাত আৰু আমি ওলাই আহিছোঁ অকণমান আগতীয়াকৈ আৰু আপোনালোকক বিদুৰ ভাই মোৰ ভিডিঅ' যোগেদি দেখাবলৈ সুযোগ হয় নহয় সেইটো এতিয়াই নকওঁ কিন্তু আপোনালোকে চাব পাবও পাৰে গতিকে ব্লগটো যদি স্কিপ কৰি দিয়ে আপোনালোকে একো দেখা নাপাব গতিকে চাই থাকক কি হয় বাকি আমি এতিয়া অকণমান ওলাই আহিছোঁ যেতিয়া আপোনালোকক কিবা কিবি দেখাম তাৰপাছত আমি বিদুৰ ভাই চাম বিদুৰ ভাই চোৱাৰ কি মানে ভাল বেয়া আপোনালোকক দেখাম আৰু জনাম ধুনীয়াকৈ গতিকে ব্লগটো চাই থাকক আৰু আমি যিহেতু কৈছোঁ আমাৰ শ্ব' আছে যিহেতু 5টা বজাত গতিকে আমি সেইখিনি টাইম আপোনালোকক ধুনীয়াকৈ ডিব্ৰুগড় টাউনখন এবাৰ দেখাম বিশেষকৈ আপোনালোকক দেখাবলৈ গৈ আছোঁ অসমৰ মানে আটাইতকৈ পুৰণি মানে য'ত ডিব্ৰুগড় মানে মেডিকেল কলেজৰ আৰু য'ত মেডিকেল এৰিয়া গোটেই মেডিকেল এৰিয়াটো ধুনীয়াকৈ আপোনালোকক দেখাম চাই গৈ থাকক কি মেডিকেল ক'ত আছে ধুনীয়াকৈ দেখাই যাম গতিকে চাই থাকক এইকেইদিন যিহেতু প্ৰচণ্ড ৰ'দ আৰু পূৰা তাপ হৈছিলে বৰ্তমান অলপ মানে কালি পৰহিৰ পৰা একদম বতৰ ঠাণ্ডা আৰু একদম ধুনীয়া পৰিৱেশ আৰু পিছবেলা টাইমখিনিত বিশেষকৈ মই অনুভৱ কৰোঁ ডিব্ৰুগড়ৰ চাৰিওপাশ যদি মই লক্ষ্য কৰোঁ মানে এখন ধুনীয়া ধুনীয়া সেউজীয়া পৰিৱেশ দেখিবলৈ পোৱা যায় যদিও মানে বহুত বিল্ডিং আছে গাড়ী মটৰ যদিও বহুত আছে তথাপিতো মানে প্ৰায়বিলাক জেগাতে মানে ধুনীয়া ধুনীয়া মানে সেউজময় পৰিৱেশ আছে মানে চাহ বাগান যিহেতু চাহ বাগান ডিব্ৰুগড়ত চাহৰ বাবে যিহেতু বিখ্যাত আৰু আমি দেখাই গৈ আছোঁ বৰ্তমান আপোনালোকক মেডিকেল এৰিয়া আৰু যি ডিব্ৰুগড়ৰ যিখন কেঞ্চাৰ মেডিকেল সেইখন আপোনালোকক শেষলৈ দেখাম গতিকে আমি সেইটো ফাললৈ গৈ আছোঁ গতিকে আপোনালোকে চাই থাকক আৰু মই যিহেতু গৈছিলোঁৱেই ঠায়ে ঠায়ে ধুনীয়া ধুনীয়া নেচাৰ পৰিৱেশ আছে বুলি এয়া আহি পাইছোঁহি বৰ্তমান কেঞ্চাৰ চেণ্টাৰ এয়া দেখিছে চিনেমা হলৰ এয়া দেখিছে একদম 4 মহলৰ ওপৰত মানে একদম আছে আৰু যিহেতু আমাৰ টাইম হৈ গ'ল একদম লৌৰিকৈ আহিছোঁ পূৰা ভিৰ আৰু আমি এতিয়া লিফ্টত উঠিবলৈ আহিছোঁ লিফ্টত সোমোৱাৰ লগে লগে মানে মানুহ ফিট আৰু ভিতৰৰ পৰিৱেশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক